হয়, নিশ্চয়কৈ ক'ব লাগিব। মই বৰ্তমান নগাঁও জিলাৰ জুলীয়া বজাৰত উপস্থিত আছোঁ আৰু আমাৰ এই জুলীয়া বজাৰৰ ৰাস্তাৰ যি সমস্যা, ৰাইজে বাৰে বাৰে বিভাগীয় কৰ্তৃপক্ষক তথা PWD ডিপাৰ্টমেণ্টক জনাই অহাৰ পিছতো সিহঁতে কোনো ধৰণৰ কাণসাৰ দিয়া নাই। বহুত দিনৰ পৰা ৰাইজে এই সমস্যাৰ ভুগি আহিছে, গতিকে চৰকাৰে, ৰাইজৰ এটাই দাবী যাতে চৰকাৰে অতি সোনকালে এই ৰাস্তাখন মেৰামতি কৰি দিয়াৰ ব্যৱস্থা কৰে আৰু ৰাস্তাৰ দুয়োপাশে যাতে ড্ৰেইনৰ ব্যৱস্থা কৰি দিয়ে। কাৰণ যি সময়ত বৰষুণৰ সময় আহে, ৰাইজে জীয়াতো ভোগাব লগা হয়, ৰাইজৰ লগতে ৰোগী অনান্বয় কৰা ছাত্ৰ ছাত্ৰী তথা বহুতো সমস্যা, এই সমস্যা আজি নতুন নহয়। ৰাইজে বিধায়ক বা PWD ডিপাৰ্টমেণ্টক কোনোবাক জনাইছিলেনে বা জনাইছেনে? জনাইছে, এইবিলাক মানে কাম চাম নকৰে, সেইটো কাৰণে মানে সিহঁতে ইমান গুৰুত্ব নিদিয়ে। জনোৱাৰ পিছতো গুৰুত্ব দিয়া নাই? দিয়া নাই। এতিয়া আপুনি কি ক'ব চৰকাৰক যে চৰকাৰে এই ৰাস্তাখনৰ কাম কাজ কৰিব লাগে বা বিভাগে এই ৰাস্তাখন চাই চিতি ভালকৈ বনাব লাগে? আপুনি এইখিনি ৰাস্তা অলপ ভালদৰে বনাব লাগে, ছাইডত মানে মাটি হেৰি চেৰি শিলগুটি চিলগুটি পেলাব লাগে, তেতিয়া মানুহে